কাবনমানি কল খবর অসম ইউটিউব চ্যানেলটোলৈ সকলোকে স্বাগতম জনাইছো পুনৰ এটা নতুন ইনফৰমেটিভ ভিডিঅৰ ফালে আৰু বন্ধুবান্ধৱী কল আজি মই আপোনালোকক জনাব বিচাৰিছো জি কল বন্ধুবান্ধৱী নতুনকৈ CSC ID লৈছে অৰ্থাৎ CSC সেন্টাৰ লৈছে তেওঁলোকৰ CSC ID টো ই ডিষ্ট্ৰিক্টত ম্যাপিং হল নে নাই কেনেকৈ আপোনালোকে চাব পাৰিব তাৰ বিষয়ে আৰু আপোনালোকে কেনেকে ই ডিষ্ট্ৰিক্টটো ম্যাপিং হৈছে নে নাই চাবলৈ হলে আপোনালোকে ভিডিঅটো শেষলৈকে চাই থাকিব আৰু লগতে চেনেলটো যদি প্ৰথম আহিছে চেনেলটো লাইক কৰি দিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অল কৰি প্ৰেছ কৰি দিব যাতে আহিবলগীয়া নটিফিকেশ্যনটো আপোনালোকে লাভ কৰি থাকে চাৰ্চ কৰি দিব ই ডিষ্ট্ৰিক্ট আমন্ত্ৰণ তাৰপিছত এইটো লিংকত ক্লিক কৰিব তাৰপিছত এইখন মেনু আহি যাব তাৰপিছত যাব ইয়াতে CSCPFC নিউ ৰেজিষ্ট্ৰেশ্যনত যাব যা ইউজাৰটো CSC দিব দি পেলাই AS কেপিটেল লেটাৰত লিখি দিব আপোনাৰ CSC ID দিব চাৰ্চ কৰি দিব তো সার্চ করে দিয়ার পিছত যদি এই ফর্মখন খোল খায় হলে গম পাব যে আপনার CSC ID তো ম্যাপিং হয়ে আছে তো নেক্সট যদি ম্যাপিং হওয়া নাই CSC ID ডাজনতে যেহেতু আপনাদের চিন্তা করব নালাগে এই অফিসরপরা করাই দিব দিলে আপনারও ম্যাপিং হয়ে যাব তো এই হল চেক করা প্রসেস।